ঘণ্টাত 150 কিলোমিটার গতিবেগত আহি আছে ঘূর্ণি বতাহ বিপর্যয়। অসমকে ধরি 27খন রাজ্যত হব প্রবল বরষুণ। বরষুণৰ ফলত কেইবাখনো রাজ্য হব ক্ষতিগ্রস্ত। আহি আছে ঘূর্ণি বতাহ বিপর্যয়। 27খন রাজ্যত প্রবল বৃষ্টিপাতৰ সম্ভাবনা। অসমতো পৰিব ইয়াৰ প্ৰভাৱ আৰু হ'ব প্ৰবল বৰষুণ। এই ধাৰাষাৰ বৰষুণৰ ফলত কেইবাখনো ৰাজ্যৰ বিস্তৰ ক্ষতি হোৱাৰ সম্ভাৱনা। আনহাতে এই ঘূৰ্ণীবতাহ বিপৰ্যয়ৰ 15 জুনত গুজৰাট পাৰ হৈ পাকিস্তানৰ কৰাচী উপকূলত প্ৰৱেশ কৰিব। বতৰ বিজ্ঞান বিভাগে প্ৰাথমিক গতিবেগ ঘণ্টাত 135ৰ পৰা 135 কিলোমিটাৰেৰে বিপৰ্যয় ঘূৰ্ণী বতাহ ধুমুহাৰ আশংকা প্ৰকাশ কৰিছে। পিছলৈ ঘণ্টাত 150 কিলোমিটাৰলৈ বৃদ্ধি হোৱাৰ আশংকা কৰা হৈছে, যাৰ ফলত গুজৰাট, কচ্ছ, অৰুণাচল প্ৰদেশ, অসম, মেঘালয়, উপ হিমালয়, পশ্চিমবংগ, ছিকিমৰ বিভিন্ন জিলাত হ'ব প্ৰবল বৰষুণ। আহি আছে ঘূৰ্ণী বতাহ বিপৰ্যয়। 27খন ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা। অসমতো পৰিব ইয়াৰ প্ৰভাৱ আৰু হ'ব প্ৰবল বৰষুণ। এই ধাৰাষাৰ বৰষুণৰ ফলত কেইবাখনো ৰাজ্যৰ বিস্তৰ ক্ষতি হোৱাৰ সম্ভাৱনা। আনহাতে এই ঘূৰ্ণীবতাহ বিপৰ্যয়ৰ 15 জুনত গুজৰাট পাৰ হৈ পাকিস্তানৰ কৰাচী উপকূলত প্ৰৱেশ কৰিব। বতৰ বিজ্ঞান বিভাগে প্ৰাথমিক গতিবেগ ঘণ্টাত 125ৰ পৰা 135 কিলোমিটাৰেৰে বিপৰ্যয় ঘূৰ্ণীবতাহ ধুমুহাৰ আশংকা প্ৰকাশ কৰিছে। পিছলৈ ঘণ্টাত 150 কিলোমিটাৰলৈ বৃদ্ধি হোৱাৰ আশংকা কৰা হৈছে, যাৰ ফলত গুজৰাট, কচ্ছ, অৰুণাচল প্ৰদেশ, অসম, মেঘালয়, উপ হিমালয়, পশ্চিমবংগ, ছিকিমৰ বিভিন্ন জিলাত হ'ব প্ৰবল বৰষুণ।